ইনষ্টাগ্ৰামৰ পৰাও আপুনি লাখ লাখ টকা কমাব পাৰিব ইনষ্টাগ্ৰামৰ পৰাও আপুনি হাজাৰ হাজাৰ টকা কমাব পাৰিব বহুতে মোক সুধি আছিলে বোলে বা ইনষ্টাগ্ৰামৰ পৰা কেনেকৈ পইচা কমাম সকলোৱে যিহেতু ইনষ্টাগ্ৰাম থাকেই আজিকালি ত' নিজৰ ইনষ্টাগ্ৰাম একাউণ্টটোৰ পৰা কেনেকৈ পইচা কমাব কি কৰিব সকলো কথাখিনি মই আজি আপোনালোকক জনাম ভিডিঅ'টো সকলোকে চাই থাকিব এতিয়া বহুতে সুধি থাকে যে বা বোলে ইনষ্টাগ্ৰামৰ পৰা কেনেকৈ পইচা কমাম আপুনি যে কৈছিলে বোলে ইনষ্টাগ্ৰামৰ পৰা পইচা কমাব পাৰে কথাখিনি আমাক ভালকৈ জনাবচোন সেইবাবে মই ভাবিলোঁ আজি ভিডিঅ'যোগে আপোনালোকক জনাই দিওঁ ইনষ্টাগ্ৰামৰ পৰা পইচা কেনেকৈ পায় ইনষ্টাগ্ৰামৰ পৰা পইচা পাবলৈ হ'লে প্ৰথমতে ইনষ্টাগ্ৰাম আইডিটো আপোনালোকে নিজৰ ধুনীয়াকৈ মানে সদায় নিজৰ নিজৰ ভিডিঅ' দিব লাগিব কোনোবাই নাচি দিয়ে কোনোবাই কথা কৈ দিয়ে কোনোবাই কমেডি দিয়ে কোনোবাই ভ্লগ দিয়ে যেনেকুৱা ধৰণৰ দিয়ে আপোনালোকৰ নিজৰ নিজৰ কথা নিজৰ নিজৰ কণ্টেণ্টৰ ওপৰত ডিপেণ্ড কৰিব যেতিয়া আপোনালোকে ইনষ্টাগ্ৰামত ভিডিঅ' দি দি আপোনালোকৰ ধৰি লওক ছাবস্ক্ৰাইবাৰ গোট খাব কি ফল ছাবস্ক্ৰাইবাৰ নহয় চৰি ফলোৱাৰছ গোট খাব আপোনালোকৰ ফলাৰছ গোট খোৱাৰ লগে লগে আপোনালোকৰ ভিডিঅ'বোৰত ভিউজ আহিব ভিডিঅ'বোৰ কণ্টেণ্ট ভাল হ'লে ভিউজ আহিব লাইক শ্বেয়াৰ সেইবোৰ আহিব হ'ব তেতিয়া আপোনালোকৰ হেৰিটো ইনষ্টাম আই আইডিটো যেতিয়া মনিটাইজেচনটো হৈ যাব মনিটাইজেচনটো আপোনাৰ শুল খাব আপোনালোকে সেই প্ৰফেচনেল ডাছবৰ্ডটো খুলি খুলিলে দেখিব আপোনালোকৰ মনিটাইজেচনটো তাত গ্ৰীণ হৈ ৰাইট দিয়া থাকিব তাৰপিছত আপোনালোকৰ সেনেকৈ ভিডিঅ' দি থাকিব দি থাকিব তাৰপিছত আপোনাৰ ছাবস্ক্ৰিপশ্যন যোনটো সেইটো শুল যদি খাই যায় তেতিয়া আপোনালোকৰ মানুহে যেতিয়া ছাবস্ক্ৰাইব কৰিব তেতিয়া আপুনি পইচা পাব তাৰপিছত আপোনাক গিফ্টটো সোনকালে গিফ্ট পঠিয়ালে আপোনাৰ তেতিয়া পইচা পাব মুঠতে ইনষ্টাগ্ৰামত পইচাটো পাবলৈ অকণমান টান কিন্তু আপুনি ভিডিঅ' চিডিঅ' যদি দি থাকে আপোনাৰ ভিডিঅ' চলি থাকিলে সেই বস্তুকেইটা পাই থাকিলে আপোনালোকে তাৰ পৰাও কম এটা হ'লেও এমাউণ্ট আপোনালোকে পাব দেই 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 মই যিহেতু এতিয়া ছাবছক্ৰিপশ্যন আৰু গিফ্টৰ পৰা অকণমান হ'লেও কমকৈ হ'লেও এমাউণ্ট এটা পাই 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 পাইছোঁ সেইটো কাৰণে আপোনালোকক মই জনাই দিছোঁ আৰু এটা কথা হ'ল ইনষ্টাগ্ৰামৰ পৰা আৰু এটা বহুত ডাঙৰ কাম কৰিলে আপোনালোকে পইচা পাব সেই কথাটো হৈছে আপোনালোকৰ যদি কণ্টেণ্টকেইটা ভাল হয় লাইক ফলোৱাৰছ যদি আপোনালোকৰ থাকে বা ভিডিঅ'বোৰত লাইক ফলোৱাৰছ কমেণ্ট সেইবোৰ যদি থাকে এতিয়া আপোনালোকক কি হ'ব মানুহে আপোনালোকক প্ৰম'শ্যন দিব প্ৰম'চন কৰিব দিব ধৰি লওক আজি মই মেকআপৰ প্ৰম'শ্যন এটা কৰিলে যদি পাঁচ হাজাৰ ছহেজাৰ পাওঁ বা দহ হেজাৰ পাওঁ আচাৰ আচাৰৰ প্ৰম'চন কৰিছোঁ এইবোৰ জুৱেলাৰী প্ৰম'শ্যন কৰিছোঁ আৰু কাপোৰৰ প্ৰম'চন দোকানবোৰত সেইবোৰ সেইবোৰ কৰিলে মুঠতে আপোনালোকে প্ৰম'চনত ধুনীয়া পইচা পায় ইনষ্টাগ্ৰামৰ মেইন কথা সেইটোৱেই যে ইনষ্টাগ্ৰামৰ পৰা পইচা পোৱাতকৈ বেছিভাগে প্ৰম'চনবোৰৰ পৰা পইচা পায় কিন্তু ফেচবুকত মানুহে সিমান ভিডিঅ' বা কিবা সেইবোৰ ইমান চাই নাথাকে প্ৰম'চনৰ কাৰণে ইমান নিদিয়ে কিন্তু ইনষ্টাগ্ৰামত যাৰ ফলাৰ্ছ বেছি লাইক বেছি কমেণ্ট বেছি সেই মানুহখিনিক কিন্তু বহুতে প্ৰমোচন দিয়ে যেনেকৈ মইও এতিয়া কম ফলোৱাৰছ হৈ থাকোঁতেই মই প্ৰমোচন কেইবাটাও পাইছোঁ আৰু ধৰি লওক এই কা কাপোৰৰ পাইছোঁ আচাৰৰ পাইছোঁ মেকআপৰ পাইছোঁ চুলিৰ পাইছোঁ মানে কিবা কিবি বিভিন্ন ধৰণৰ প্ৰম'শ্যন মই কম ফল'ৰ্ছ হৈ থাকোঁতেই পাইছোঁ যেতিয়া যেতিয়া বেছি বেছি হৈ গৈ থাকে তেতিয়া আৰু প্ৰম'চন দিয়ে আৰু ইনষ্টাগ্ৰামৰ পৰাও তেতিয়া পইচা দিয়ে ইনষ্টাগ্ৰামৰ পৰাও যেতিয়া যেতিয়া ফলোৱাৰছবোৰ আপোনাৰ জেগা ন যেতিয়া আপোনাৰ ভিডিঅ' বট এড লাগিব বা হেৰি লাগিব এই কি বুলি কয় স্পনচাৰছ বা কিবা নেকি সেয়া যেতিয়া হ'ব তেতিয়াও আপোনালোকে পইচা হ'ব মোক পিছে বিশেষকৈ ইমান কোনো কোৱা নাই মই নিজেই জনাকেইটাহে আপোনালোকক কৈছোঁ যে মই যিহেতু এতিয়া গিফ্ট আৰু ছাবস্ক্ৰিপশ্যনৰ পৰা আৰ্নিং কৰি সেইটো কাৰণে মই আপোনালোকক সেই কাক কৈছোঁ যেতিয়া মোৰ মই আকৌ যেতিয়া বেলেগ কিবাৰ পৰা পাম তেতিয়া নিশ্চয় আপোনালোকক জনাম যে মই আমুকৰ পৰাও পাইছোঁ কিন্তু আপোনালোকে ভিডিঅ' ফটো ডেইলি দিব লাগিব ভিডিঅ' দিব লাগিব ফটো ফটো নহয় নহয় চৰি ভিডিঅ' কিন্তু ডেইলি দিব লাগিব ৰিলচ মুঠতে ৰিলচ দিব লাগিব আপোনালোকে ডেইলি ডেইলি অকল কেতিয়াবা নাচিও দিব যিটো ট্ৰেণ্ডিং হৈ থাকে ট্ৰেণ্ডিঙত বোলে কিবা এটা গান ওলাই আছে সেই ট্ৰেণ্ডিঙৰ গানটো নাচি দিব কেতিয়াবা ট্ৰেণ্ডিঙত কথা এটা আছে সেই ট্ৰেণ্ডিঙৰ কথাটো কৈ দিব মুঠতে যোনে যি পাৰে দিব কিবা যদি ভুল ক'লোঁ ক্ষমা কৰিব আৰু মই পিছে বহুত বেছি নাজানো এইবোৰ ইনষ্টাগ্ৰামৰ বিষয়ে যিকেইটা মোৰ নিজৰ লগত হৈছে মই নিজে কৰিছোঁ মই সেই কথাকেইটাহে জনালোঁ দেই আজিলৈ আহিছোঁ কিবা যদি ভুল হৈছে ক্ষমা কৰি দিব আৰু বহুত বেছি মানে ইনষ্টাগ্ৰামৰ বিষয়ে গুৰু বুলি নাভাবিব মই একো ইনষ্টাগ্ৰামৰ বিষয়ে বেছি নাজানো যিকেইটা মই নিজে জানো সেই কথাকেইটাকে মই খোলা হুলিকে কৈ দিছোঁ